কংগ্ৰেছৰ উত্থানে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মানসিকভাৱে ভাৰাসাম্য কৰিছে নেকি নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ প্ৰতিবেদন প্ৰতিবেদনটো সম্পূৰ্ণ শেষলৈকে চাব তেতিয়া সম্পূৰ্ণ কাহিনীটো বুজি পাব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজকে পগলা কুকৰ লগত আখ্যা কিয় কৰিলে এই প্ৰতিবেদনটো সম্পূৰ্ণ শেষলৈকে চাব কিয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজকে পগলা কুকৰ লগত তুলনা কৰিলে প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে যদি নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু প্ৰতিবেদনসমূহ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি সহায়যোগিতা কৰিব তেনেহ'লে পলম নকৰোঁ আহক প্ৰতিবেদনটোৰ মাজলৈ যাওঁ মই আগতে কৈছোঁ কংগ্ৰেছক পগলা কুকুৰক জকাই নলব যেতিয়ালৈকে লেখা মেধি বান্ধি থাকে ঠিক থাকে মই কংগ্ৰেছ দলত মুকলি প্ৰত্যাহ্বান জনাম হিমন্ত বিশ্ব শৰ্মাক টাচ কৰি চাব সি যিমান আজি সাহস ৰাজ্যখনৰ বাবে আমি কবলৈ বিচৰা নাই নিজকে কাৰ সৈতে ৰিজালে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু আপুনি নাভাবিলেও সেই কথাষাৰ কৈ পেলালে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছক কটাক্ষ কৰি মুখ্যমন্ত্ৰীৰ মন্তব্য মোক টাচ নকৰিব মই আগতে কৈছো কংগ্ৰেছক কগলা কুকুৰক জকাই নলব যেতিয়া লেখা মেটি বান্ধি থাকে মই কংগ্ৰেছ দলক মুকলি প্ৰত্যাহ্বান জনাম হিমন্ত বিশ্ব শৰ্মাক চাব সি যিমান আজি সাহস আজি মোৰ আছে তাতকৈ এশ গুণ সাহস মই ভগৱানে মোক দিব ৰাজ্যখনৰ সেৱাৰ বাবে কাম কৰি কৰিছে ইয়াৰ পিছত সমগ্ৰ ৰাজ্যজুৰি তুমুল প্ৰতিক্ৰিয়া বিতৰ্ক সামাজিক মাধ্যম ভৰি পৰিছে মুখ্যমন্ত্ৰীক প্ৰত্যুত্তৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ৰাজ্যৰ সকলো চিকিৎসালয়ত পৰ্যাপ্ত কৰক পগলা কুকুৰে কামোৰাৰ দৰৱ চুই চোৱা নহয় যুদ্ধ হ'ব বিজেপিৰ সৈতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডিঙিৰ শিৰ ফুলাই কংগ্ৰেছক ধমকি দিবলৈ চেষ্টা কৰিছে সমতাৰ ৰাগীত অন্ধ হৈ নিজকে বলীয়া কুকুৰ বুলি ক'বলৈ অকণো ইতস্ত কৰা নাই মই ভাবোঁ যে এটা সভ্য জাতিৰ এটা সংস্কৃতিবান জাতিৰ গণতান্ত্ৰিকভাৱে এজন নিৰ্বাচিত মুখ্যমন্ত্ৰীয়ে নিজক বলীয়া কুকুৰৰ সৈতে তুলনা কৰাটো সমগ্ৰ জাতীয় সত্তাৰ কাৰণে চিন্তাৰ বিষয় আৰু ময়ো আমাৰ কংগ্ৰেছ দলৰ ফালৰ পৰা হেল্থ কমিশ্যনাৰক মই আহ্বান জনাম যে আপুনি প্ৰত্যেকখন হস্পিটেলত প্ৰত্যেকখন নাৰ্ছিং হোমত প্ৰত্যেকখন মেডিকেল কলেজত কুকুৰ ভলীয়া কুকুৰে কামুৰিলে কি ইনজেকশ্যন ল'ব লাগে সেই ইঞ্জেকশ্যন আপুনি এভেইলেবল কৰক যুঁজ হ'ব চুইচ হোৱা নহয় যুঁজ হ'ব দুৰ্নীতি চিপাই পখাই উভালিম আৰু কংগ্ৰেছক ধমকি দিবলৈ চেষ্টা নকৰিব মুখ্যমন্ত্ৰীৰ উক্ত মন্তব্যৰ পিছতেই উভতি ধৰিছে বিধায়ক মনোৰঞ্জন তালুকদাৰে মুখ্যমন্ত্ৰীয়ে নিজকে পগলা কুকুৰ বুলি কোৱাটো ডিচকাষ্টিং আমি এতিয়া গণতন্ত্ৰত বিভিন্ন ৰাজনৈতিক দলে বিভিন্ন ৰাজনৈতিক দলক সমালোচনা কৰিবই আৰু শাসকীয় দলক স্বাভাৱিকতে বিৰোধী পক্ষই বিভিন্ন দলে সমালোচনা কৰে তাতে তেওঁ উত্তেজিত হৈ পেলাই যিটো কথা ক'লে নিজকে পগলা কুকুৰ বুলি ক'লে তেওঁৰ সমান আৰু কোনো বেয়া নহ'ব এই ধৰণৰ টি ট্ৰেইনিং দিয়াৰ কিবা মানি আছে নেকি গণতন্ত্ৰত এই কথাটো সভা নাপায় আৰু তেওঁ এই কামটো কৰিছে বা আমি এই কামটো কৰিছোঁ এনেকুৱা কথা কৰিছোঁ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া এনে মন্তব্য কৰি কেৱল মুখ্যমন্ত্ৰীৰ সন্মান নহয় আমাৰো সন্মান লাঘৱ কৰিছে প্ৰথমবাৰৰ বাবে শুনিছোঁ মুখ্যমন্ত্ৰীৰ মুখত এনে অশ্ৰাৱ্য কথা নিৰ্বাচিত জনপ্ৰতিনিধিৰ মুখত এনেকুৱা অশোভনীয় অসভ্য কথা প্ৰথমবাৰৰ বাবে আমি দেখা পাইছোঁ সুমতি মহোদয়ে এনেকুৱা ধৰণৰ কথা ক'লে তেখেতে যিখিনি নিজকে কৈছে ৰাইজে সেইখিনিয়ে চাগে বিশ্বাস কৰিবলৈ বাধ্য হ'ব আৰু সেই গতিকে অলপমান তেখেতে সতৰ্ক হৈ কথা কওক আমাৰো যাতে সন্মান লাঘৱ নহয় নহ'লে বিজেপি দলৰ তেখেত নেতা হৈছে আৰু তেখেতে নিজকে যদি কয় যে মই লেখাম নোহোৱা মই এই শব্দটো আনিবই নিবিচাৰোঁ মানে পগলা কুকুৰাৰ লগত নিজকে তুলনা কৰে তেনেহ'লে কেনেকুৱা লাগিব ভাবকচোন তেখেতৰ সমৰ্থকসকলৰ এতিয়াই কথা বিতৰ্কিত বিধায়ক শ্বেৰমান আলী আহমেদৰ মুখ্যমন্ত্ৰীৰ এনে অসংলগ্ন কথা আজিৰ নহয় এনে মন্তব্যৰে মুখ্যমন্ত্ৰীয়ে নিজকে নহয় সমগ্ৰ দেশবাসীক অৱনমিত কৰিছে মুখ্যমন্ত্ৰীৰ এই ধৰণৰ কথা অসংলগ্ন কথা আজি নতুন নহয় আগতেও তেওঁ ডিচি কয় ওচি পুলিচক কয় ও পুলিচ ইয়াৰ উপৰি তেওঁৰ কথা বতৰা জাল জলন মুখ্যমন্ত্ৰীৰ চকীখনত শোভা নাপায় অতি সম্প্ৰতি যিটো কথা ক'লে বগলা কুকুৰ আচলতে তেওঁৰ মুখৰ যিটো ভংগী দেখিলেও গম পাই তেওঁ যথেষ্ট নাৰ্ভাছ হৈছে আৰু সেইকাৰণে তেওঁ এই ধৰণৰ সংলগ্ন কথাবোৰ কৈ আছে এইটো আমাৰ গোটেই অসমবাসীৰ কাৰণে লজ্জাজনক আমাৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া দল বেলেগ হ'ব পাৰে কিন্তু মুখ্যমন্ত্ৰীটো সকলোৰে সন্মানীয় ব্যক্তি মুখ্যমন্ত্ৰীয়ে নিজকে পগলা কুকুৰ বুলি কৈ তেওঁ অকল নিজকে অৱনমিত কৰা নাই গোটেই অসমবাসীক তেওঁ অপমান কৰিছে ৰাজ্যৰ ৰাজনীতিত এতিয়া সকলো সম্ভৱ স্বয়ং মুখ্যমন্ত্ৰীয়ে নিজকে এতিয়া তুলনা কৰে বগলা কুকুৰৰ সৈতে গতিকে আপোনালোকে চাওক আৰু ভাবক বাকীখিনি থিৰাং কৰক ৰাজ্যৰ ৰাজনীতি ক'লৈ গতি কৰিছে